নমস্কাৰ, মই উৎপল। হিন্দুত্ব ৰাজনীতি বিফল হ'ল নেকি ত্ৰিপুৰাত? 2024ত বিজেপিৰ হিন্দুত্ব ৰাজনীতি ফলদায়ক নহ'ব নেকি? ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ প্ৰধান ৰাজনৈতিক ইছ্যু আছিল এইবাৰ হিন্দুত্ব। ত্ৰিপুৰাত হিন্দুত্বৰ প্ৰচাৰ চলাইছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুনা গৈছিল ৰাম মন্দিৰৰ প্ৰসংগ, হিন্দু সভ্যতাৰ প্ৰসংগ। গতিকে ত্ৰিপুৰা বিধানসভা নিৰ্বাচনৰ প্ৰচাৰলৈ চালে 2024ৰ লোকসভা নিৰ্বাচনৰ প্ৰধান বিষয় যে হিন্দুত্বই হ'ব, সেই কথা ক'ব পৰা যায়। কিন্তু হিন্দুত্ব ৰাজনীতিয়ে কাম নিদিলে নেকি ত্ৰিপুৰাত, যাৰ বাবে হতাশ হৈছে নেকি নৰেন্দ্ৰ মোদী? ত্ৰিপুৰাত পূৰ্বতকৈ 4খন আসন কমিল বিজেপিৰ। বুধবাৰে ত্ৰিপুৰাত শপতগ্ৰহণ অনুষ্ঠান আছিল নৱগঠিত বিজেপি চৰকাৰৰ। বিজেপি নেতৃত্বই ঘোষণা কৰিছিল যে এই শপতগ্ৰহণ অনুষ্ঠানৰ দিনটো হ'বলৈ গৈ আছে এক ঐতিহাসিক দিন, কাৰণ ত্ৰিপুৰাত কোনো বাম বিৰোধী চৰকাৰৰ দ্বিতীয়বাৰৰ বাবে শপতগ্ৰহণ অনুষ্ঠান এয়াই প্ৰথম। কিন্তু কাৰ্যক্ষেত্ৰত দেখা গ'ল ওলোটা দৃশ্য। হোলীৰ দিনটোতে এক বিবৰ্ণ অনুষ্ঠানেৰে আৰম্ভ হ'ল ত্ৰিপুৰাত বিজেপি চৰকাৰৰ দ্বিতীয় ইনিংছ। প্ৰথমবাৰৰ দৰে আগৰতলাৰ বিবেকানন্দ ময়দানত শপতগ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হৈছিল। প্ৰথমবাৰৰ দৰে উপস্থিত আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সেই অনুষ্ঠানত উদাত্ত ভাষণ দিছিল নৰেন্দ্ৰ মোদীৰ লগতে অন্যান্য নেতাসকলে। কিন্তু এইবাৰ সংক্ষিপ্তভাৱে শেষ হ'ল মানিক সাহা আৰু আঠমন্ত্ৰীৰ শপতগ্ৰহণ অনুষ্ঠান। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কোনো বক্তৃতা শুনাৰ সৌভাগ্য নহ'ল ত্ৰিপুৰাবাসীৰ। মঞ্চত ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু অন্যান্য নেতাসকলৰ সৈতে সামান্য সৌজন্য বিনিময় কৰিয়েই মঞ্চৰ পৰা নামি গ'ল প্ৰধানমন্ত্ৰী মোদী। বিধানসভা নিৰ্বাচনৰ পূৰ্বে সেই একেখন মঞ্চতে জনতাৰ যি ভিৰ দেখা গৈছিল, নিৰ্বাচন জিকাৰ পাছত বুধবাৰৰ সেই অনুষ্ঠানত সেইধৰণৰ জনসমাগম বা উৎসাহ চকুত পৰা নাছিল। মঞ্চত এক গম্ভীৰ মুখেৰে বহি থকা দেখা গৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। আনকি শপত বাক্য শেষ হোৱাৰ পাছত এগৰাকী মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক নমস্কাৰ দি সম্ভাষণ জনাবলৈ আগবাঢ়ি আহোঁতে হাতৰ ইংগিতেৰে তেওঁক বাধা দিছিল নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰীয়ে এক ৰোড শ্ব'তো অংশগ্ৰহণ কৰিব বুলি ভবা হৈছিল আৰু নিৰ্বাচনৰ পাছত ত্ৰিপুৰাত সংঘটিত হোৱা হিংসাৰ বিষয়ে প্ৰধানমন্ত্ৰী মোদীয়ে কিবা এটা ক'ব বুলি আশা কৰিছিল বিৰোধীয়ে। কিন্তু কাৰ্যত তেনে একো নঘটিল। অনুষ্ঠানত উপস্থিত আছিল বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাও। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মঞ্চৰ তলত উপস্থিত আছিল পৰাজিত উপ মুখ্যমন্ত্ৰী জিষ্ণু দেৱবৰ্মাৰ সৈতে। তেওঁলোকক মঞ্চৰ তলত দেখি মাতি নিয়া হৈছিল মঞ্চৰ ওপৰলৈ। কিন্তু কিয় ইমান বিবৰ্ণতা, কিয় ইমান নিস্তেজ? উত্তৰ পূবত বিজেপিৰ বৃহৎ জয় বুলি বিজেপিয়ে প্ৰচাৰ চলালেও কাৰ্যত বিজেপিৰ শোচনীয় পৰাজয় ঘটিছে উত্তৰ পূবত। অসমক বাদ দি উত্তৰ পূবৰ কোনো এখন ৰাজ্যতে নাই বিজেপিৰ একক চৰকাৰ। আটাইকেইখন ৰাজ্যতে আছে আঞ্চলিক দলৰ চৰকাৰ, বিজেপি হৈছে জুনিয়ৰ পাৰ্টনাৰ। ত্ৰিপুৰাতো পূৰ্বতকৈ আসন কমিল বিজেপিৰ। কালিৰ শপতগ্ৰহণ অনুষ্ঠানত মুঠ 9গৰাকী মন্ত্ৰীয়ে শপত ললেও জনজাতি প্ৰতিনিধি মাত্ৰ 3গৰাকী। মন্ত্ৰীসভাৰ আৰু 3খন আসন বৰ্তমানেও খালী হৈ আছে। ত্ৰিপুৰা মথাৰ সৈতে মিত্ৰজোঁটৰ চেষ্টা অব্যাহত ৰাখিছে যদিও কোনো চূড়ান্ত সিদ্ধান্ত এতিয়াও অহা নাই। ত্ৰিপুৰা মথাৰ শেষ অৱস্থান কি হয় তাৰ ওপৰত ভিত্তি কৰি মন্ত্ৰীসভা সম্প্ৰসাৰণৰ সিদ্ধান্ত লোৱা হ'ব বুলি প্ৰকাশ কৰিছে বিশ্লেষকসকলে। 8 মাৰ্চ অৰ্থাৎ আন্তৰ্জাতিক নাৰী দিৱসৰ দিনা অনুষ্ঠিত এই শপতগ্ৰহণ অনুষ্ঠান নাৰীৰ বাবেও ভাল খবৰ থাকিব বুলি প্ৰচাৰ চলোৱা হৈছিল। কিন্তু পূৰ্বতকৈ অধিক মহিলা বিধায়ক নিৰ্বাচিত হোৱাৰ পাছতো মন্ত্ৰীসভাত কেৱল 1গৰাকী মহিলাকহে অন্তৰ্ভুক্ত কৰা হৈছে। অৰ্থাৎ যি অনুষ্ঠান এক ঐতিহাসিক অনুষ্ঠান হ'ব বুলি বিজেপিৰ ফালৰ পৰা ঘোষণা কৰা হৈছিল, সেই অনুষ্ঠান কাৰ্যত পৰিণত হ'ল এক নিস্তেজ, এক বিবৰ্ণ অনুষ্ঠানত।